ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ নাও উঠিছোঁ আজি ভাল লাগিছে। এনেই ৰখি থকা নাও উঠিছোঁ, তেনেকৈ চলা নাও মানুহে গম নাছিলোঁ, আজি উঠিছোঁ ভাল লাগিছে। এখন আপোনাৰ ব্ৰিজৰ তলেদি আহিছে, ডলফিনটো ইয়াতে ওলাই আছে। তো গাইছ আমাক কৈছে ইয়াতে এতিয়া ডলফিন ওলাব। এতিয়া তোমাৰ ৰেডি নেকি? ব'লা তুমি এতিয়া এখন চেলফি মাৰি আছে নিজৰ মোবাইলটোত। এতিয়া মই পূৰা ঘামি থেপথেপীয়া। এতিয়া ব'লা চবে ফটোশ্বুট কৰি আছে। এইখিনিতে ৰখি দিয়া হ'ব, ইমান আগলৈ নগ'লেও হ'ব, এইখিনি মানতে ৰখি দিয়া। এতিয়া আমাৰ জাৰ্ণি, এতিয়া আমি লাইফ জেকেট পিন্ধি চব ৰেডি হৈ গৈছোঁ। অকণমান টপ যাওঁ, অলপ চাই আহোঁগৈ। আৰু ফাৰ্ষ্ট টাইম আজি এনেকৈ উঠিছোঁ বুটত, কাৰণ বেলেগ এটা এক্সপিৰিয়েঞ্চ কেনেকুৱা লাগিছে? নাই মজা মজা মজা। তাৰপৰা মা মই ফেমিলি আছোঁ আমি, আৰু এতিয়া আমি গৈ আছোঁ আজি ফাৰ্ষ্ট টাইমৰ কাৰণে নাও এক্সপিৰিয়েঞ্চ, বুটৰ এক্সপিৰিয়েঞ্চ ল'বলৈ ডিব্ৰু-চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান। আমি যাওঁ আৰু এতিয়া আপোনালোকে চাব আমাৰ ভিউ কেনেকুৱা লাগে। লেটছ গো। বহুত দিনৰ পিছত ইউটিউবত এটা ভিডিঅ' দিম, ঠিক আছে? আপোনালোকে চাব। এতিয়া লাইফ জেকেট পিন্ধিছে। আমাৰ জাকেটটো কেনেকৈ পিন্ধিছে চাওঁ। সোমাব নাই? হে চাওঁ লাইফ জেকেট মালিকে জানা নি? Sing me your tune, caught in the rhythm of the stars and the moon. Teach me the language of rustling leaves. এতিয়া আমি তো আমি আহি পাই নদীৰ মাজত গৈ আছোঁ। মানে হাই যোনটো পাহাৰটো আছে যে তালৈ আমি গৈ আছোঁ। আৰু এতিয়া ফেমিলিৰ লগত মা পাপা মই চব গৈ আছোঁ। মজা লাগি সকলো চাইছে, ধুনীয়াকৈ দেখাম আপোনালোকৰ চব। আৰু বহুত দিনৰ পিছত যেনেকৈ ভিডিঅ' বনাইছে অলপ পৰা লাগিছে, কোনো কথা নাই। আপোনালোকে চাওক ভিডিঅ'টো, অলপ পূৰা হাল্লা হৈ আছে, পিছফালে মেচিন চলি আছে। বলক আৰু গৈ আছোঁ ধুনীয়াকৈ ভিউ চাওক, ভিউ চাওক, নদীৰ মাজৰ পৰা গাই থাকি। Trees that stand, knotted in time by nature's hand. গৈ আছোঁ আমি ধুনীয়াকৈ ভিউ। ড্ৰাইভাৰ এটা ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ নাও উঠিছোঁ আজি ভাল লাগিছে। এনেই ৰখি থকা নাও উঠিছোঁ, তেনেকৈ চলা নাও মানুহে গম নাছিলোঁ, আজি উঠিছোঁ ভাল লাগিছে। বেলেগ এটা এক্সপিৰিয়েঞ্চ কিন্তু গাই উইথ ফেমিলি। এখন আহিছে আপোনাৰ হেৰি কি কয়, এই ব্ৰিজৰ তলেদি যোনখন আহিছে, এখন আপোনাৰ ব্ৰিজৰ তলেদি আহিছে, ডলফিনটো ইয়াতে ওলাই আছে। তো গাইছ আমাক কৈছে ইয়াতে এতিয়া ডলফিন ওলাব। এতিয়া তো ডলফিন এতিয়া আমি দেখোঁ নে নেদেখোঁ। Whispering pines, sing me your tune, caught in the rhythm, the stars and the moon. Teach me. চব মোবাইল লৈ এতিয়া একদম কেমেৰা অন কৰি চব ৱেইট কৰিছোঁ এতিয়া ডলফিন ওলাব বুলি। ইয়াতে ডলফিন চাবলৈ ৰখাই দিছে, অকণমান দেৰি ৱেইট কৰিম। ইয়াত ডলফিন ওলাব এতিয়া। এজনী ওলা ভিডিঅ' এটা কওঁ। ডলফিন চাবলৈ আমি চব ৰখি আছোঁ ইয়াতে। পুৰা ৰ'দত আমি ডলফিন চাম এতিয়া। তো আমি আহিলোঁ ইয়াত ডলফিন চাবলৈ, কিন্তু ডলফিন নেদেখিলোঁ। এতিয়া আমি গৈ আছোঁ আকৌ। লগাই দিম আকৌ। এয়া আপোনালোকক চব এইবোৰ যে ফেৰী এইবোৰ চাইছে, এইবোৰে দেখাব পাৰিম আৰু এইবোৰ মেটেকা। তো আমি আহিলোঁ ইয়াতে ডলফিন চাবলৈ, ডলফিনটো নেদেখিলোঁ। ভাগ্যবশতঃ এজনী ওলাইছিলে, তাকো ই মা ভিডিঅ' কৰিছোঁ, কেমেৰাটো চাদৰখন মাৰি দিছে। তো সেয়া বাকী আৰু কি কি দেখা পাব আপোনালোকক চাওঁ ব'লক। আমাৰ নাও আৰু নাই গৰম হোৱাৰ কাৰণে লাইট জেকেটটো
underneath the street lamp steady burn. Life's a game of dice, wait in your turn. City lights shine, but they never show the truths we hide, the things we don't know. এতিয়া আমি আকৌ এই পাহাৰ পাই গ'লোহি মানে ঘূৰি যোৱা পাহাৰটো নহয় এইফালে আমি আহিছোঁহে তো ডলফিন নেদেখাৰ কাৰণে আমি এইফালে আহিলোঁ ইয়াতে আমি থাকিম এতিয়া অলপ টাইম ফটো চটো মাৰি আপোনালোকে চাব আৰু আজি এই ভিডিঅ'টো কোনো ধৰণৰ গাই ছাডেন মানে প্লেনিং কৰা ভিডিঅ' নহয় তো ঘপকেনে আহি গ'লোঁ আহি পেলাই ভিডিঅ' এটা বনোৱাৰ নিচিনা লাগিলে তো বনালোঁ আপোনালোকে চাব কেনেকুৱা পাইছে কমেণ্টত জনাব ঠিক আছে আমি ফেমিলিৰ লগত এটা ধুনীয়া ব্লগ এটা মেমৰিজ হিচাপে ৰাখিছোঁ চাব আৰু আপোনালোকেও দেই এইয়া পাই গৈছোঁ আৰু ব্লগ বনোৱা গাই স্কিলটো অকল আকৌ পাহৰিছোঁ নাই আহি যাব লাহে লাহে আপোনালোকে ছাপৰ্ট কৰিব ভিডিঅ' পাই থাকিব গাইছ আমি আহি পাই গ'লোহি বুটত এইফালে থকা এটা পাৰ য'ত মানে পানী বাঢ়িলে চাগে হয়তো ইয়াতো পানী হয় কিন্তু এটা কথা মন কৰিলোঁ যিটো জেগা আমি ইয়াত চাবলৈ নাও লৈ আহিবলগীয়া হৈছে কিন্তু আমাৰ ঘৰৰ পিনে কিন্তু এইটো বস্তু তুমি বিনা নাৱতে চাবলৈ পাবা বাইক লৈ যোৱা ধুনীয়াকৈ বাইকখন ছাইডত ৰখোৱা ছাইডতে এনেকুৱা এইটো ভিউ তুমি মানে ভালেই ভিউটো কিন্তু এইটো ভিউ মানে ইমান নাৱত আহি কিনে নাচালেও হয় মানে ভাবিছিলোঁ অকণমান ইয়াতকৈ ভাল কিবা হ'ব জংঘল টংঘল থাকিব কিন্তু নাই একো নাই ডলফিনটো চাই যোৱা হ'লে অকণমান ৱৰ্থিত হ'লহেঁতেন কিন্তু প্ৰকৃতি বস্তু গাইজ কেনেকৈনো ক'ব কোনটো টাইমত কি হয় তো আমিও নাজানো তো আহিছিলোঁ লাগ বেয়া কিন্তু একো নাই অকণমান আহিলোঁ ফেমিলিৰ লগত টাইম স্পেণ্ড কৰিবলৈ সেইটোৱে চিল কৰিছোঁ এতিয়া হয়নে চিল কিন্তু গাইজ ইয়াত দোকানখন খুলি দিলে আপোনালোকৰ লাভ হ'ব আকৌ তো কোনোবা যদি ভাবিছে ইয়াত দোকান এখন খুলিম বুলি তো খুলিব পাৰে ধুনীয়া পাণ দোকান এখন তো আমি আহিছোঁ ইয়াতে অলপ ভিডিঅ' বনাইছোঁ ভিডিঅ'টো চাব ঠিক আছে এতিয়া আমি অকণমান এনজয় কৰোঁ আপোনালোকৰ ভিডিঅ'টো চাই ধুনীয়াকৈ এনজয় কৰোঁ তো গাইজ আৰু এখন বুট আহি গ'ল দেখিছে এইফালে আৰু এইফালে চব মানুহ আহি গ'ল এতিয়া এইফালে পূৰা ফটোশ্বুট কৰাত পূৰা চব বিজি এতিয়া মাক ফটো মাৰি দিব লাগে এই ডাঙৰ বুটখনত তোমাৰ ৰেডি নেকি ব'লা তুমি এতিয়া এখনত চেলফি মাৰি আছে নিজৰ মোবাইলটোত মই পূৰা ঘামি থেপথেপীয়া চবৰে মন ডাউন কোনো ডলফিন নাই দেখা এতিয়া ব'লা চবে ফটোশ্বুট কৰি আছে এইখিনিতে ৰখি দিয়া হ'ব ইমান আগলৈ নগ'লেও হ'ব এইখিনি মানতে ৰখি দিয়া টিপটপ হৈ যাব এতিয়া প'জ দিয়া এইফালে পাপাই পূৰা বুটৰ মালিকৰ লগত কথা পতাত নাই নাৱত বহি গ'লোঁ আমাৰ লগত অহা আৰু দুজনমান আছিলে সেই দুজন মাৰি আছে আজি আপোনাৰ নাওখনৰ ভিতৰবোৰ দেখাম যাব লওক এইবোৰ চব কেনেকুৱা ইঞ্জিন দেখিছে কি টেণ্ডাৰ হেৰি এইটো পৰাই গোটেই নাওখন মানে কণ্ট্ৰল হৈ থাকে এয়া ইঞ্জিন আৰু এয়া তুম ভিউ ৰখি আছে আমি চব এতিয়া যাম আৰু আকৌ এবাৰ ভাল পালে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব নদীৰ মাজৰ পৰা চাইনিং অফ